দৰঙত পোহৰলৈ আহিছে 616 গৰাকী যৌনকৰ্মী থকাৰ কথা। দৰং জিলা প্ৰশাসনে আগবঢ়োৱা এক তথ্য অনুসৰি দৰঙত আছে 616 গৰাকী যৌনকৰ্মী। কিন্তু কেনেকৈ পোহৰলৈ আহিল এই বিষয়? এই ধৰণৰ মানে লজ্জাজনক ঘটনা যে হ'ব পাৰে এইটো আমি সপোনতো ভাবিব নোৱাৰোঁ। RTIৰ জৰিয়তে যিটো কথা উদ্ভাসিত হৈছে অত্যন্ত আমাৰ কাৰণে উদ্বেগজনক, আৰু এই ঘটনাটো নিতান্ত এটা মিছা ঘটনা হওক আৰু পৰিকল্পিত হওক মই তাকে কামনা কৰিছোঁ। 2020-21 বৰ্ষত দৰং জিলাত 616 গৰাকী যৌনকৰ্মীক দিয়া হৈছিল প্ৰশাসনৰ ফালৰ পৰা সাহায্য। কোভিডকালীন সময়ত 2020 চনৰ পৰা 2022 চনৰ ভিতৰত দুবছৰত প্ৰায় 15 লাখ টকা দৰং জিলা প্ৰশাসনে সাহায্য আগবঢ়াইছিল। এই কথা পোহৰলৈ অহাৰ পিছতেই এতিয়া দৰঙত সৃষ্টি হৈছে চাঞ্চল্যৰ। লিষ্টখিনি আমাক দিছিলে জিলালৈকে, প্ৰত্যেকখন জিলালৈকে দিছিলে উইথ চেংচন অৰ্ডাৰ ফ্ৰম দ্য ৰেভিনিউ ডিপাৰ্টমেণ্ট। ৰেভিনিউ এণ্ড ডিচাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টে আমাৰ জিলাৰ এগেইনষ্টত 616 গৰাকী মানে চেক্স ৱৰ্কাৰৰ এগেইনষ্টত তেওঁলোকে চেংচন অৰ্ডাৰ কৰি দিছিলে। আৰু ইয়াত তেওঁলোকক ইন টাৰ্মছ অফ মানি নহয়, তেওঁলোকক কৈছিল যে তেওঁলোকক এটা মানে পেকেট দিব লাগে, মানে আপোনাৰ তাতে চাউল থাকিব, দাল থাকিব। চ' এই চেক্স ৱৰ্কাৰকেইটা যিহেতু তেওঁলোকৰ ইনকাম চ'ৰ্চ তেনেকুৱা বিশেষ নাছিল, চ' গতিকে গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা সাহাৰ্য দিছিলে যে তেওঁলোকক এটা পেকেট কৰি দিব লাগে। নেশ্যনেল এইড কণ্ট্ৰল ছ'চাইটি আৰু ষ্টেট এইড কণ্ট্ৰল ছ'চাইটিৰ পৰা যিটো লিষ্ট আহিছে, পইচা যেনেকুৱা গভৰ্ণমেণ্টে দিছে, এই লিষ্ট মতেহে আমি ইৰাডো বুলি এটা NGO আছে, এই NGO থ্ৰু দি ছ'চিয়েল ৱেলফেয়াৰৰ লগত লগ লাগি ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট থ্ৰু দি আমি তেওঁলোকক এটা মানে খাদ্যৰ পেকেট এটাহে বিলাইছিলোঁ। প্ৰকৃততে দৰং জিলা প্ৰশাসনে আগবঢ়োৱা এই তথ্য অনুসৰি ক'ত আছে 616 গৰাকী যৌনকৰ্মী আৰু তেওঁলোকে ক'ত থাকে বা কি কৰে? দৰং জিলা প্ৰশাসনে আচলতে তেওঁলোকক ক'ৰ পৰা ঠিকনা লাভ কৰিছিল এই সম্পৰ্কত স্থানীয় বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী বসন্ত কুমাৰ দাসে এখন পত্ৰ প্ৰেৰণ কৰিছিল স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়লৈ। কিন্তু অক্টোবৰ মাহতে প্ৰেৰণ কৰা এই পত্ৰখনৰ কোনো ধৰণৰ উত্তৰ নিদিলে যুটীয়া স্বাস্থ্য সঞ্চালকালয়ে। ইয়াৰ পিছতে দৰং জিলা উপায়ুক্তক আন এখন পত্ৰ দিয়ে স্থানীয় বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী বসন্ত কুমাৰ দাসে। এই পৰ্যন্ত জিলা প্ৰশাসন আৰু যুটীয়া স্বাস্থ্য সঞ্চালকালয়ে কিন্তু কোনো ধৰণৰ উত্তৰ প্ৰেৰণ কৰা নাই বসন্ত দাসলৈ। দৰং জিলাত 616 গৰাকী যৌনকৰ্মীক সাহায্য প্ৰদানৰ নামত জিলা প্ৰশাসনে খৰচ কৰিছিল 2,50,000 টকা। একেদৰে দ্বিতীয় বৰ্ষত অৰ্থাৎ 2021 আৰু 2022 বৰ্ষত যৌনকৰ্মীক সাহাৰ্য প্ৰদান কৰাৰ নামত দৰং জিলা প্ৰশাসনে খৰচ কৰিছিল 12,33,232 টকা, অৰ্থাৎ প্ৰায় 15 লাখ টকা। অৰ্থাৎ দুয়োটা বৰ্ষ মিলাই প্ৰায় 15 লাখ টকা খৰচ কৰিছিল দৰং জিলা প্ৰশাসনে। কিন্তু যেতিয়াই এই তথ্য বিচৰা হ'ল যে দৰঙত ক'ত আছে 616 গৰাকী যৌনকৰ্মী, সেই সম্পৰ্কত কিন্তু কোনো ধৰণৰ তথ্য প্ৰদান নকৰিলে দৰং জিলা প্ৰশাসন আৰু যুটীয়া স্বাস্থ্য সঞ্চালকালয়। ইয়াকে লৈ এতিয়া প্ৰতিক্ৰিয়া সৃষ্টি হৈছে দৰং জিলাত। সকলোৱে স্পষ্টভাৱে জনাবলৈ অনুৰোধ কৰিছে যে প্ৰকৃততেই দৰং জিলাত 616 গৰাকী যৌনকৰ্মী আছে নেকি।